তালিকা লাগিছে গুৱাহাটীত এবাৰ মালিগাঁওত সংঘটিত ভয়ংকৰ ঘটনা নিৰ্মীয়মান উৰণ হেতুৰ পৰা পথচাৰীৰ ওপৰত পৰিল চাটাৰিং শ্লেপ সংকটজনক অৱস্থাত চিকিৎসাধীন নয়ন আৰু জিতু নামৰ দুই যুৱক এই দৃশ্যলৈ মন কৰক এইখন গুৱাহাটীৰ মালিগাঁৱৰ নিৰ্মীয়মান উৰণ হেতু উৰণ হেতুখনৰ নিৰ্মাণ আৰম্ভ কৰাৰে পৰা তীব্ৰ যানজঁটৰ সমস্যাত ভুগি আহিছে সাধাৰণ জনতা কিন্তু সিমানলৈ ঠিকেই আছে কিন্তু যেতিয়াৰে পৰা উৰণ হেতুখনৰ চাটাৰিঙৰ কাম আৰম্ভ কৰিছে তেতিয়াৰ পৰাই যেন পথচাৰীৰ সুৰক্ষালৈ পিঠি দিছে নিৰ্মাণ সংস্থাই ওপৰত কৰি থাকে চাটাৰিং বা ৱেল্ডিঙৰ কাম তলেৰে বিপজ্জনকভাৱে যাত্ৰা কৰে হাজাৰ হাজাৰ পথচাৰী মুঠতে ভয় শংকাৰ মাজেৰে জীৱনটো হাতৰ মুঠিত লৈ পাৰ হ'ব লাগে আপুনিও যদি সেই পথেৰে যাত্ৰা কৰিছে নিশ্চয়কৈ বুজিব পাৰিছে বিপদৰ কথা কিছুদিন পূৰ্বে দেখিবলৈ পাইছিল যে মালিগাঁৱৰ নিৰ্মীয়মান উৰণ হেতুৰ ওপৰত ৱেল্ডিঙৰ কাম কৰি আছে আৰু ৱেল্ডিঙৰ ফলত নিৰ্গমন হোৱা জুইৰ শিখা তললৈ পৰি আছে আৰু তাৰ মাজেৰে তলেৰে বিপজ্জনকভাৱে পাৰ হৈ আছিল পথচাৰী কিন্তু আজি সংঘটিত হ'ল আন এক ভয়ংকৰ ঘটনা নিৰ্মীয়মান উৰণ হেতুৰ পৰা খহি পৰিল চাটাৰিং শ্লেপ আৰু সেই শ্লেপ পৰি সংকটজনকভাৱে চিকিৎসাধীন হৈ আছে দুজনকৈ যুৱক তলত দুজন মস্তবাই বুলি আছিলে দুজনে ইঞ্জিয়ৰ্ড হৈছে এজনটো চিভিয়াৰলি ইঞ্জিয়ৰ্ড কাম মানে আপোনাৰ ৰ'ডৰ কিবা কাম কৰি আছিলে এটা লোহাৰ শ্লেপ প্লেংকৰ দৰে হয় ডাঙৰ বহুত দীঘল হয় তো আজি ভাগ্য ভাল কি ট্ৰাফিক জাম নাছিলে ট্ৰাফিক থাকিলেতো আৰু কেইটামান মানুহ ইঞ্জিয়ৰ্ড হ'লে হয় আৰু এটা গাড়ীও ভাঙিছে এটা গাড়ীও গৈ আছিল ভাঙিছে নয়নৰ মূৰত অকণমান বেয়াকৈ সি দুখ পাইছে আৰু ব্লিডিং অকণমান ৰিটৰ্ট হৈছে চ' ইমিডিয়েটলি সি দুখ পোৱাৰ লগে লগে বেহুচ হৈ গৈছে আৰু তাত আমাৰ যাত তেতিয়া আহিছে তাক ভেণ্টিলেটৰতে দিবলগীয়া হ'ল ভেণ্টিলেটৰ দি পেলাই এতিয়া তাক আই চি ইউ শ্বিফ্ট কৰিছোঁ লাংজৰ ইঞ্জুৰী হৈছে ব্ৰেইনত ইঞ্জুৰী হৈছে পেটতো অকণমান ইঞ্জুৰী হৈছে কণ্ডিশ্যন অকণমান ক্ৰিটিকেল আছে তাৰ আৰু জিতুৰ ছেইম জেগাতে ডুব পালে কিন্তু ব্ৰেইনটো হয়তো তাক মিছ কৰি গ'ল তাৰ স্পাইন আৰু কঁকালৰ ফালে অকণমান ডুব পাই সিও অকণমান লৰখৰাই আহিছে মুঠতে উন্নয়নৰ ফুলফুলা গুৱাহাটীত এটাৰ পাছত ঘটিছে আনটো অপ্ৰত্যাশিত ঘটনা বিগত 25 মে'ত খাৰঘুলিত পানীৰ পাইপ ফুটি হোৱা জল বিস্ফোৰণত এগৰাকী মহিলাৰ মৃত্যু হোৱাৰ পিছতেই 12 জুনত পুনৰ কমাৰ্চ ৰাজগড় লিংক ৰোডত পানীৰ পাইপ ফুটি পানীময় হৈ পৰে সমগ্ৰ অঞ্চল আজি আকৌ নিৰ্মীয়মান উৰণ হেতুৰ পৰা চাটাৰিং শ্লেপ খহি পৰি দুজনকৈ যুৱক আহত হ'বলগীয়া ঘটনাই মহানগৰবাসীক শংকিত কৰি তুলিছে মালিগাঁও অভাৰব্ৰিজৰ নিৰ্মাণৰ কাম প্ৰায় শেষ পৰ্যায়ত আহি পৰিছে আমি এটা অনুমান কৰিছিলোঁ যে আগষ্টৰ শেষ সপ্তাহত আমি ইয়াক উদ্বোধন কৰিব পাৰিম কিন্তু এতিয়া বিষয়টো এনেকুৱা এটা ক্ৰিটিকেল হৈ গৈছে যে এজত অৰ্থাৎ সোঁফাল আৰু বাওঁফালৰ এজত তেওঁলোকে কাম কৰিব লাগে তাৰ ফলত আজি এটা দুৰ্ঘটনাও হ'ল যে প্লেটখন বাগৰি পৰিলে বতাহ বৰষুণৰ কাৰণে এইকেইদিন বতৰৰ কাৰণে প্লেটখন বাগৰি পৰিলে আমাৰ দুজন শ্ৰমিক আহত হ'ল সেইকাৰণে এতিয়া আমি চিন্তা কৰিবলগীয়া হৈছে যে ৰাতিটো ৰাস্তাটো বন্ধ কৰি আমি কাম কৰিব লাগিব কাৰণ আমাক আৰু বহুত দিন কাম নালাগে 1.5 মাহৰ পৰা 2 মাহৰ ভিতৰত এই ফ্লাইঅভাৰখন বা আৰুবিখন কমপ্লিট হৈ যাব কিন্তু এইকেইটা দিন যিহেতু একেবাৰে কোণাত কাম কৰিব লাগিব যাক এজ মানে একদম এক্সট্ৰিম ৰাইট আৰু এক্সট্ৰিম লেফ্টত কাম কৰিব লাগিব সেইকাৰণে ৰাতি 10টাৰ পৰা ৰাতিপুৱা 6টালৈকে এই ৰাস্তাটোৰ এটা পাৰ্ট কমপ্লিট বন্ধ কৰি আমি কাম কৰিব লাগিব তাৰ কাৰণে মই নিজেও চাইছোঁ আহি কি ব্যৱস্থা ল'ব লাগে কিন্তু গুৱাহাটী ৰাইজৰ 1.5-2 মাহ যথেষ্টখিনি কষ্টও হ'ব কিন্তু যদি আমি ডিলে কৰি থাকোঁ ইমান ওপৰত খোলা বস্তু আছে কেতিয়াবা আৰু ডাঙৰ দুৰ্ঘটনা হ'ব পাৰে সেইকাৰণে যিমান সোনকালে পাৰে কামটো শেষ কৰি ওলাই গ'লে ভাল সেইকাৰণে এতিয়া মই DC আৰু কমিশ্যনাৰ পুলিচক কৈছোঁ যে মিটিং কৰি এটা ট্ৰেফিক প্লেনিং এটা কৰি লওক যাতে কষ্টটো কমাই সোনকালে কামটো শেষ কৰি আমি ওলাই যাব পাৰোঁ এতিয়া প্ৰশ্ন হয় কিমান দিনলৈ জনসাধাৰণৰ জীৱনক লৈ হেতালি খেলিব পানী যোগান আঁচনি সংস্থা বা উৰণ হেতু নিৰ্মাণকাৰী সংস্থাই ব্যুৰো ৰিপৰ্ট অসম লাইভ
24.